Good evening everyone. So, সকলোৰে এটা মনত কোৱেশ্চন আছিল, কোৱেশ্চনটো এনেকুৱা আছিল যে 2025ত মেট্ৰিক হ'বনে নহয় আৰু সকলো জল্পনা কল্পনাৰ উৰ পেলাই SEBA অফিচিয়েল নটিফিকেশন probably 26th of Aprilত ৰিলিজ কৰিছে য'ত হয়তো নামটো চেঞ্জ হ'ব পাৰে, HSLC নহ'ব পাৰে, কিন্তু but still আমি এই বিষয়ে নিশ্চিত 100% নিশ্চিত যে 2025ত তোমালোকে মেট্ৰিকৰ সমপৰ্যায়ৰ বা HSLCৰ সমপৰ্যায়ৰ এটা পৰীক্ষা দিবলৈ গৈ আছা আৰু এতিয়ালৈকে সেবাই কোনো এনেকুৱা গাইডলাইন উলিওৱা নাই য'ত এটো মেনশন কৰা হৈছে যে মেট্ৰিক এই বছৰৰ পৰা নহয়, তেনেকুৱা কোনো নটিফিকেশন এতিয়ালৈকে অহা নাই। ওকে, এতিয়া কথা এটা হ'ল কি, মই আজিৰ নটিফিকেশনখন লৈ যাম, আমাৰ থাম্বনেইলটো দেখাই গৈছে, আমাৰ টিমে বনাইছে আৰু টিমে বনোৱা দেখি পেলাই মই পিছত টিমক কোৱেশ্চন কৰিছো, বাপৰে এইটো বৰ সাংঘাতিক দেখোন এটা কোৱেশ্চন মাৰ্ক উঠাই দিয়া হ'ল, সঁচাকৈ মেট্ৰিক পৰীক্ষা বহুত টান হ'ব নেকি? SEBA notice truth explained. আচ্ছা, প্ৰথম কথা সেবাই কিমান সঁচা কৈছে কিমান মিছা কৈছে সেইটো সেবাই জানিব, বাট নটিছখনে যিটো সত্য বিয়াৰ কৰিছে সেই সত্যটোক আজি আমি ইয়াত এক্সপ্লেইন কৰিবলৈ ওলাইছো। কিন্তু এই যে লাইনটো সঁচাকৈ মেট্ৰিক পৰীক্ষা বহুত টান হ'ব নেকি, এই কনসেপ্টটো আমি তেতিয়া গম পামগৈ, এই কোৱেশ্চনৰ আনসাৰ তেতিয়া পামগৈ যেতিয়া আমি আজিৰ এই গোটেই আলোচনাটো শেষ কৰিম, তেতিয়ালৈ আমি অৰ্থাৎ আজিৰ ভিডিঅ'টোৰ শেষলৈ আমি গম পামগৈ সঁচাকৈ মেট্ৰিক পৰীক্ষা বহুত টান হ'বনে নহয়। আমি আজিৰ যিখন নটিচ লৈ পেলাই আমি আহিছো, সেবাৰ যিটো নটিফিকেশন লৈ আহিছো, সেই সেবাৰ নটিফিকেশন লৈ আমি যাওঁ। সো অফ কোৰ্স এজ ইউজুৱেল সেবাই আকৌ কি কৰিছে, এখন নটিফিকেশন ৰিলিজ কৰিছে, যিখন নটিফিকেশন ভালকৈ স্ক্যান কৰি দিয়া নাই আৰু তাৰ ফলত আখৰবোৰ সৰু সৰু অস্পষ্ট ধৰণেৰে বৰ্ডত দেখা পোৱা গৈছে, বাট কিয়া কৰে, সেবা তো সেবা হি रहेगा। সো বাকিখিনিতো কথা সেবাই বহুত ষ্টেণ্ডাৰ্ড ইংলিছ ইউজ কৰি পেলাই এই নটিফিকেশনখন বিচাৰি লিখি উলিয়াইছে। প্ৰথম কথা, তোমালোকৰ এই কেইটামান পইণ্ট ইয়াত ইন্ট্ৰডিউস কৰোৱা হৈছে, এই নটিফিকেশনৰ জৰিয়তে কেইটামান বস্তুৰ প্ৰতি তোমালোকৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ বিচৰা হৈছে। ওকে, সো প্ৰথম পইণ্টটো কি, তোমালোকৰ এটা নতুন সাবজেক্টৰ কথা ইয়াত কোৱা হৈছে, দ্য বোৰ্ড অফ সেকেন্ডাৰী এডুকেশ্যন আসাম হেজ ডিসাইডেড টু ইন্ট্ৰডিউস আ নিউ ইলেক্টিভ সাবজেক্ট টু ইম্পাৰ্ট এডুকেশ্যন অন আৰ্টিফিচিয়েল ইন্টেলিজেন্স এণ্ড ৰবটিক্স ফ্ৰম দ্য একাডেমিক সেশন 2024-25 in class 9 and from the academic session 2025-26 in class 10. The textbook can be accessed by any of the following ways. Okay, the PDF version. So এটা কথাটো হল কি, যিসকলে 2024 অৰ্থাৎ এই বছৰটো তোমালোকে ক্লাস 9 লৈ যিসকলে পাইছা তেওঁলোকে এটা নতুন সাবজেক্ট তোমালোকে নিজৰ ইলেক্টিভ সাবজেক্ট হিচাপে ল'ব পাৰিবা আৰু সেই সাবজেক্টটো হৈছে AI। আমি AI শুনি থাকো, ৰাইট? আৰ্টিফিচিয়েল ইন্টেলিজেন্স এণ্ড ৰবটিক্সৰ বিষয়ে তোমালোকে এই নতুন সাবজেক্টটো পঢ়িবলৈ পাবা। আৰু যিসকল ক্লাস 10 এই বছৰ যিসকলে ক্লাস 10ত পঢ়ি আছে তেওঁলোকে এই বছৰ এই সাবজেক্টটো ল'ব নোৱাৰা। অফ কোৰ্স তোমালোকে যোৱা বছৰত 9ত যিটো সাবজেক্ট পঢ়ি আহিছিলা ইলেক্টিভ, সেই সাবজেক্টটো এতিয়াও তোমালোকে পঢ়িব লাগিব। কিন্তু এই বছৰটো যিসকলে 9লৈ পাইছা তেওঁলোকে আৰ্টিফিচিয়েল ইন্টেলিজেন্স এণ্ড ৰবটিক্স এই সাবজেক্টটো চুজ কৰিব পাৰিবা আৰু এই সাবজেক্টটো চুজ কৰিব অৰ্থাৎ ৰবটৰ লগত ৰিলেটেড, আৰ্টিফিচিয়েল ইন্টেলিজেন্সৰ লগত কৃত্ৰিম বুদ্ধিমত্তাৰ লগত ৰিলেটেড কিছুমান কথা তাত থাকিব, এটা কোৰ্স প্ৰিপেয়াৰ কৰা হৈছে। আৰু যিসকলে এই সাবজেক্টটো ক্লাস 9ত এই বছৰ পঢ়িবা তেওঁলোকে অহা বছৰ ক্লাস 10তো সেই সাবজেক্টটোই পঢ়িব লাগিব। ওকে, সো যদিহে কাৰোবাৰ ইন্টাৰেষ্ট আছে আৰ্টিফিচিয়েল ইন্টেলিজেন্স এণ্ড ৰবটিক্সত যদি ইন্টাৰেষ্ট আছে, আৰু মই যিমান দূৰ ভাবিছো এইটো থিওৰিৰ লগতে প্ৰেক্টিকেল বহুত বেছি জড়িত হৈ থাকিব, কাৰণ ৰবটিক্সৰ কথা, ৰবট বনোৱা মেলোৱা এইবোৰ চাগে শিকোৱা হ'ব। এতিয়ালৈকে তেনেকুৱা ধৰণৰ যিহেতু টেক্সটবুক আমি দেখা নাই, গতিকে অৰ্থাৎ সেবাই বনোৱা টেক্সটবুক আমি এতিয়ালৈকে যিহেতু চোৱা নাই, গতিকে আমি এই বিষয়ে বহুত বেছি তথ্য দিব নোৱাৰিম, কিন্তু ষ্টিল আমি ভাবিছো যে এইটো প্ৰেক্টিকেল মাৰ্কসে বহুত বেছি ইয়াত ইম্পৰ্টেন্স পাব। So of course the PDF version of the textbook is available in the official website of SEBA in the textbook section. SEBA আপলোড কৰিছে বুলি কৈছে আৰু টেক্সটবুক ডাউনলোড কৰিব পাৰিবা তোমালোকে, আৰু ওপেন মাৰ্কেটতো এই কিতাপখন পোৱা যাব। গতিকে এইটো হৈ গ'ল তোমালোকৰ যিসকল 9ৰ ষ্টুডেন্ট, সেই যিসকল 9ৰ ষ্টুডেন্টে চাই আছে তেওঁলোকে যদি এতিয়া এই সাবজেক্টটো ল'ব খোজা আৰ্টিফিচিয়েল ইন্টেলিজেন্স এণ্ড ৰবটিক্স, তেন্তে অফ কোৰ্স তোমালোকে সেই সাবজেক্টটো চুজ কৰিব পাৰা। সদায়নৰ কিমান হিন্দী, হিষ্ট্ৰী, সংস্কৃত, ইলেক্টিভ এডভান্স মেথমেটিক্স, জিঅ'গ্ৰাফি পঢ়ি থাকিম, কেতিয়াবা এনেকুৱা ধৰণৰ বস্তু পঢ়ো, কাৰোবাৰ হয়তো এইবোৰ বহুত বেছি ইন্টাৰেষ্ট থাকিব পাৰে, গতিকে জাষ্ট গো ফৰ ইট। ওকে, the practical marks of all vocational subjects, artificial intelligence and robotics, garment designing, woodcraft, music, dance, yoga and physical education, fine art, home science, weaving and textile design, and all subjects under NSQF shall be 50% from the academic session 2024-25. এতিয়া এই 2024-25 সেশনৰ পৰা এই বছৰৰ পৰা অৰ্থাৎ যিসমূহ ভোকেশনাল সাবজেক্ট আছে, woodcraft কাঠেৰে বস্তু বনোৱা,
মিউজিক ডান্স য়োগা ফিজিক্যাল এডুকেশ্যন আমি অলপ আগত কথা পতা AI এণ্ড ৰবটিক্স আৰ্টিফিচিয়েল ইণ্টেলিজেন্স এণ্ড ৰবটিক্স ফাইন আৰ্ট হোম চায়েন্স বা উইভিং এণ্ড টেক্সটাইল ডিজাইন এই সকলোবোৰ ছাবজেক্টত এই ভকেশ্যনেল ছাবজেক্টবোৰ আচলতে এইবোৰ হাতৰ কামৰ লগত বহুত বেছি জড়িত এই ছাবজেক্টসমূহ আৰু সেইকাৰণে তোমালোকৰ থিওৰিৰ লগতে ইয়াত কি ইন্ট্ৰডিউস কৰোৱা হৈছে 50% প্ৰেক্টিকেল মাৰ্ক ইন্ট্ৰডিউস কৰোৱা হৈছে গতিকে যিসকলে এই ছাবজেক্টসমূহ লবা তেওঁলোকে প্ৰেক্টিকেলৰ ওপৰত অফ কোৰ্স বহুত বেছি গুৰুত্ব দিব লাগিব ওকে সো এইখিনিলৈকে বুজি পাইছে এইখিনিলৈকে বহুত বেছি তোমালোকৰ কাৰণে জৰুৰী ইমান বেছি কথা নাই আসলতে বাট ষ্টিল কথাখিনি যেহেতু নোটিফিকেশনটো আহিছে সেইখিনি কথা তোমালোকৰ কাৰণে ক্লিয়াৰ কৰি দিছো আমি তো প্ৰেক্টিকেল মাৰ্কস ফৰ কম্পিউটাৰ সায়েন্স এণ্ড কমাৰ্স উইল বি 30% এজ বিফোৰ আগতে এইবোৰ ছাবজেক্টৰ এই ভকেশ্যনেল ছাবজেক্টবোৰটো 30% প্ৰেক্টিকেল মাৰ্কস আহিছিল আৰু সেই সাবজেক্টসমূহত এতিয়াৰ পৰা 50% প্ৰেক্টিকেল মাৰ্কস আহিব কিন্তু দুটা সাবজেক্টত এতিয়া 30% প্ৰেক্টিকেল মাৰ্কস আগৰ দৰে ৰখা হৈছে এটা হৈছে কম্পিউটাৰ সায়েন্স এটা হৈছে কম্পিউটাৰ সায়েন্স যিসকলে কম্পিউটাৰ সায়েন্স লৈছা তেওঁলোকে 30% প্ৰেক্টিকেল মাৰ্কসৰ পৰীক্ষাত এপিয়াৰ হ'ব লাগিব আৰু কমাৰ্চৰ যিসকল ষ্টুডেন্ট তেওঁলোকে 30% কমাৰ্চ ৰিলেটেড সাবজেক্ট যিসকলে লৈছা তেওঁলোকে 30% পাবা ওকে এতিয়া আহু আমি অকনমান গুৰুত্বপূৰ্ণ কথাবোৰলৈ The district level internal examination committee will conduct the practical exam for all the subjects that is artificial intelligence and robotics, garment designing, woodcraft, music, dance, yoga, physical education, computer science, commerce, fine art, home science, weaving and textile design and all the subjects under NSQF for both classes 9 and also for final board exam of class 10 2025. The system of taking practical exam at the center level is abolished. The students must pass in the practical examinations separately. এতিয়াৰ পৰা কি কৰিব তোমালোকৰ যি হম প্ৰেক্টিকেল এক্সাম হে প্ৰেক্টিকেল এক্সাম আগতে কি হৈছিল তোমালোকৰ স্কুলে প্ৰেক্টিকেলৰ নম্বৰ পঠায় আৰু সেই প্ৰেক্টিকেলৰ নম্বৰখিনি মাৰ্কশিটত তোমালোকৰ বহিত এড হৈ যায় হয়নে কথাটো কিন্তু এতিয়াৰ পৰা যেনেকৈ তোমালোকে মেট্ৰিকত এপিয়াৰ হ'বলৈ যাওঁতে ৰিটেন পৰীক্ষাত থিওৰি পৰীক্ষাত এপিয়াৰ হ'বলৈ যাওঁতে যেনেকৈ চেণ্টাৰত গৈ পেলাই পৰীক্ষা দিব লগা হয় সিমিলাৰলি এই বোৰ্ড এক্সাম যেতিয়া হ'ব তেতিয়া তোমালোকৰ কাৰণে এই ডিস্ট্ৰিক্ট লেভেল ইন্টাৰনেল এক্সামিনেশন কমিটিয়ে চেণ্টাৰ পাতি পেলাই তাত প্ৰেক্টিকেল এক্সাম পাতিব আৰু সেই প্ৰেক্টিকেল এক্সামত তোমালোকে পাস কৰিবই লাগিব নহলে তোমালোকৰ সেই সাবজেক্টটো ফেইল হিচাপে কনসিডাৰ কৰা হ'ব গটিকে বি ভেৰি কেয়াৰফুল যি সকলে প্ৰেক্টিকেল মিস কৰা বা যি সমূহ স্কুলত প্ৰেক্টিকেলক বহুত বেছি গুৰুত্ব দিয়া নহয় তোমালোকৰ সাৰে প্ৰেক্টিকেল কৰোৱাৰ হলনি বহুত বেছি গুৰুত্ব দিছে সাৰক গৈ পেলাই কবা যে সাৰ এবাৰটো প্ৰেক্টিকেলৰ এনেকুৱা হ'ব বুলি আমি গম পাইছো প্ৰেক্টিকেল সেন্টাৰ পাতি পেলাই কৰিব 9 আৰু 10 দুইটাৰ কাৰণে গটিকে আপোনালোকে আমাক প্ৰেক্টিকেলত বেছি গুৰুত্ব দিয়ক আমাক প্ৰেক্টিকেলৰ এখিনি ইকুইপমেন্ট আনি দিয়ক আৰু যদি হে তোমালোকে নিজে আগবাঢ়ি নোযোৱা তেন্তে হয়তো প্ৰেক্টিকেলত কোনোবা স্কুলত কম গুৰুত্ব দিব পাৰে তেতিয়া কিন্তু সমস্যা হ'ব কাৰণ প্ৰেক্টিকেল এক্সামত তোমালোকে পাস কৰিবই লাগিব ইট ইজ মেন্ডেটৰী ইট ইজ কম্পালসৰী গটিকে ডোন্ট মিস দিস সো যিসকলে এই সাবজেক্টসমূহত আছে প্ৰেক্টিকেল থকা সাবজেক্টসমূহত আছে আৰ্টিফিশিয়াল ইন্টেলিজেন্স গাৰ্মেন্ট woodcraft music dance fine art yoga physical education computer science home science weaving and textile তেওঁলোকে এই প্ৰেক্টিকেল এক্সাম সমূহত এপিয়াৰ হ'বলৈ হলে সেন্টাৰলৈ যাব লাগিব আৰু সেই কথাটো সেবাই ইয়াত স্পষ্ট কৰি দিছে 9 আৰু 10 দুইটা ক্লাছৰ কাৰণে বোৰ্ড এক্সাম হ'ব বুলি ইয়াত দেখিলানে for final board exam of class 10 2025 that means HSLC নাম নহলেও এটা board exam যে হ'ব হেতু নিশ্চিত কৰিছে সেবাই গটিকে এই প্ৰেক্টিকেল এক্সামিনেশন সমূহলৈ তোমালোকে নিজকে প্ৰিপেয়াৰ কৰি ৰাখিবা প্ৰেক্টিকেল ক্লাছসমূহ মিস নকৰিবা প্ৰেক্টিকেলক ইগনোৰ নকৰিবা আৰু হেতুৱে তোমালোকক তোমালোকৰ যেটো মাৰ্কশিট হে মাৰ্কশিটটোত বিৰাট গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব নহয়তো বাকি বিলাকৰ প্ৰেক্টিকেল হয়তো স্কুলতে থাকিব যেনেকৈ সায়েন্সৰ বাকিবাৰ কিন্তু ইভাগে এইখিনি যিখিনি সাবজেক্ট ভকেশ্যনেল সাবজেক্টখিনি হে ভকেশ্যনেল সাবজেক্টখিনি তোমালোকৰ কাৰণে কি হ'ব তাত সেন্টাৰত তোমালোকৰ কাৰণে পতা হ'ব ওকে চলো তাৰ পাছৰ পইণ্টটো লৈ যাও এতিয়া এইটো তোমালোকৰ কাৰণে কোনোবাই হয়তো এতিয়া এই তোমালোকে এই কিদিনত যি সকলে এই নোটিফিকেশনৰ কথা গম পাইছা তেওঁলোকে নিশ্চয় এইটো কথাক লৈ অকনমান দুখ কৰিবলৈ আৰম্ভ কৰিছা এইটো অকনমান সেবাই দিলে ঝটকা এটা আৰু এইটো আমি যোৱা বছৰে এক্সপেক্ট কৰিছিলো আসলতে যে সেবাই এনেকুৱা কৰিব পাৰে So students have to secure pass mark in both MCQ and descriptive questions separately. Bombshell. Students have to secure pass mark in both MCQ and descriptive questions separately. That means তোমালোকৰ যিখন question paper হে question paper খনত দুই ধৰণৰ question থাকে এটা হৈছে MCQs multiple choice question যেটো যোৱা বছৰ মেট্ৰিকত কৰা হৈছে অলৰেডি আৰু তাৰ উপৰি এখিনি থাকে descriptive question যত তোমালোকে আগৰ নিচিনাকৈ দীঘল কৈ আনসাৰ লিখিব লগা হয় ৰাইট এতিয়া তাত কি হৈছিল গুটেই বহিখনত তোমালোকে যিমান কোৱেশ্চন কৰিছা সেই কোৱেশ্চন খিনিৰ ওপৰত তোমালোকে যিমান নম্বৰ পাইছা সেই নম্বৰটো যদি পাস মাৰ্কতকৈ বেছি হয় তেতিয়ালে তুমি পাস আৰু নহলে ফেইল হেতুৱে অফ কোৰ্স কোৱা হয় কৰা হৈ আহিছিলে কিন্তু এতিয়া কথাটো হৈছে কি এই
MCQ আৰু ডেসক্ৰিপটিভ কুৱেশ্যনক বেলেগ বেলেগ কৰি দিয়া হৈছে আৰু এইটো সেবাই ডিক্লেয়াৰ কৰিছে যে এতিয়াৰে পৰা ষ্টুডেণ্টে MCQৰ কাৰণে বেলেগকৈ পাছ কৰিব লাগিব আৰু ডেসক্ৰিপটিভ কুৱেশ্যনৰ কাৰণেও বেলেগকৈ পাছ কৰিব লাগিব অৰ্থাৎ মাল্টিপল চইচ কুৱেশ্যনৰ কাৰণে বেলেগ পাছ মাৰ্ক থাকিব আৰু যিখিনি লিখা কুৱেশ্যন দীঘল কুৱেশ্যন সেই দীঘল কুৱেশ্যনখিনিৰ কাৰণেও বেলেগ পাছ মাৰ্ক থাকিব কোনোবা এটাত যদি ফেইল কৰা অৰ্থাৎ পাছ মাৰ্কতকৈ যদি কম পোৱা কোৱালিফাইং মাৰ্কতকৈ যদি কম পোৱা তেতিয়াহ'লে অফ কোৰ্স সেই সাবজেক্টটো তোমাক ফেইলিয়ৰ হিচাপে ফেইল হিচাপে কনসিডাৰ কৰা হ'ব গতিকে বি ভেৰি ভেৰি কেয়াৰফুল ভয় খাব কোৱা নাই সাৱধান হ'ব কৈছো 50% of internal assessment marks will be added with the marks secured in MCQ and remaining 50% with the marks secured in descriptive questions. In that case, pass marks for MCQ portion shall be 13, pass marks for IA in MCQ shall be 2, and similar for descriptive question portion also. It's very interesting kotha. 50% of internal tumalkor jitu internal assessment mark thake no internal marks. Ei internal marks or adha number MCQs or number lo tumalke MCQ section to jiman number paba jeniba MCQ section to tumalke 20 number pala hei 20 or logot IA er adha mark juk kora hobo IA er adha mark juk kora hobo descriptive question jeniba tumi pala 22 tar logot hei baki thoka ji 50% internal assessment or ji baki 50% hei 50% juk kora hobo ঠিক আছে সো দ্যাট মিন্স তুমি যদি ইন্টারনাল অ্যাসেসমেন্টত জেনিবা 6 পাইছা সেই 6 টুক দুভাগত ভাগ কৰি দিব 3 and 3 আৰু দুইটা 3 and 3 এটা MCQ লগত যোগ কৰা হ'ব এটা 3 তোমাৰ ডেসক্ৰিপটিভ কুৱেশ্যনৰ যেটো তুমি নম্বৰ পাইছা সেই নম্বৰৰ লগত যোগ কৰা হ'ব দ্যাট মিন্স MCQ পৰ্চনটো তুমি পাস কৰিবলৈ হলে কিমান নম্বৰ পাব লাগিব 13 নম্বৰ পাব লাগিব কিমান স্কোৰ কৰিব লাগিব 13 MCQ সেকশনটো তোমালোকে 13 পাব লাগিব descriptive section to tumi pass mark hobo tumar karone 13 aru internal assessment ot tumi minimum 2 number pabo lagibo internal assessment ot tumi kiman number pabo lagibo minimum 2 number pabo lagibo pass koriboloi eta section ot MCQ jotu tumi 2 pabo lagibo aru jitu tumar descriptive section he descriptive section to 2 pabo lagibo কম পাইছা না that means 13 যোগ 2 15 আৰু MCQ সেকশন তো 13 যোগ 2 15 15 যোগ 15 30 টোটাল 30 মার্কস যেটো তোমালোকৰ পাস মার্ক সেই পাস মার্কক দুটা ভাগ কৰি দিয়া হৈছে অৰ্থাৎ দুইটা সেকশনতে মিনিমাম 15 15 পাব লাগিব আৰু তেতিয়াহে তোমালোকে এই এক্সামটোত নিজকে পাস হোৱা দেখিবা হেতু কথাক লৈ কেয়াৰফুল হ'ব the OMRs will be of forces that is ABCD এটো তোমালোকৰ কাৰণে ইম্পৰ্টেন্ট নহয় এটো টিচাৰ সকলৰ কাৰণে নটিফিকেশন ওকে সো এটো কথা বুজি পালা নম্বৰ কথাটো বুজি পালা ভয় কৰিব লাগে নে নালাগে টান হবনে নহয় এই বিষয়ে আমি অকন পাছত কথা পাতিম প্ৰথমতে আমি নটিফিকেশনটো ভালকৈ পঢ়িলো in English and other language subjects it is not necessary that all the questions will be from the prescribed lesson chapters only তোমালোকে যে হুধি আছা স্যার বাহিৰৰ কোৱেশ্চন আহিব নেকি স্যার কমন কোৱেশ্চন পাম নে নাপাম এতিয়া চাবা in English and other language subjects it is not necessary that all the questions will be from the prescribed lesson chapters only there may be unseen passages grammar items etc the questions will be based on the learning outcomes of the subjects okay এতিয়া language subject কোনবোৰ কয় language subject হৈছে ইংলিশ ঠিক আছে language subject হৈছে তোমাৰ assamese language subject হৈছে হিন্দী ইংলিশৰ লগতে তোমাৰ হ'ব assamese that means MI related যিখিনি subject বা হিন্দী ঠিক আছে বা কোনোবাই সংস্কৃত যি আছে language subject এটা এই language subjectত কি হ'ব it is not necessary that all the questions will be from the prescribed lesson chapters only তোমালোকৰ কিতাপত যি কিটা সিলেবাসৰ ভিতৰত থকা চেপ্টাৰ কৈছে সেই চেপ্টাৰ কেইটাৰ প্ৰাইজে তোমালোকে আসামিজ বা হিন্দী বা ইংলিশত কোৱেশ্চন পাবা তেনেকুৱা নহয় there may be unseen passages তোমালোকে নুপুৱা কিছুমান পেছেজ হয়তো তাত থাকিব সিন পেছেজ আনসিন পেছেজৰ কথা তোমালোকে অফ কোৰ্স জানা বা গ্ৰামাৰ আইটেম তোমালোকে যিবোৰ তোমালোকৰ কিতাপত থকা যিখিনি গ্ৰামাৰ সেই গ্ৰামাৰ খিনিৰ উপৰিও বেলেগ ধৰণৰ গ্ৰামাৰৰ কোৱেশ্চন আহিব পাৰে the questions will be based on the learning outcomes of the subjects কুটি সাবজেক্ট তুমি যিমানখিনি কথা শিকিব পাৰিছা বা তোমাক শিকাবলৈ ট্ৰাই কৰা হৈছে সেইখিনিৰ ওপৰত বেস কৰিয়ে তোমাক কোৱেশ্চন সোধা হ'ব that means এতিয়াৰ পৰা কেৱল সেই এক্সাৰসাইজত থকা কোৱেশ্চন কিটা চালে নহব বা তোমালোকৰ এক্সাম্পলত থকা কোৱেশ্চন কিটা চালে নহব তোমালোকে কি কৰিব লাগিব তোমালোকে কনসেপ্টক গুৰুত্ব দিব লাগিব মুখস্থ কৰিলে নহব তোমালোকে গুটেই বস্তুবোৰ তোমালোকৰ টেক্সটবুকখনৰ যিসমূহ চেপ্টাৰ সেই চেপ্টাৰসমূহ ভালকৈ বুজিবলৈ চেষ্টা কৰিব লাগিব আৰু তেতিয়াহে এতিয়াৰে পৰা পৰীক্ষাত তোমালোকে ভাল নম্বৰ পাব পাৰিবা ওকে in the subject science and mathematics the question problems will be concept based which may not be directly from the textbook এতিয়া যোৱাবাৰ মানে এই পাৰ হৈ যোৱা পৰীক্ষাটো মেথছক লৈ পেলাইটো সবে চিয়ন বাখৰ লগাই আছিল স্যাৰ আমুকৰ কোৱেশ্চন আহিলে বাহিৰৰ কোৱেশ্চন আহিলে এটা কথাটো হল কি বাহিৰৰ কোৱেশ্চন এই কাৰণে লাগিছে যে কোৱেশ্চনটো তোমালোকে আগতে দেখা নাই কিটো কোৱেশ্চনখিনি কি আছিল কোৱেশ্চনখিনি ভিতৰৰ কোৱেশ্চনে আছিল কাৰণ তোমালোকে যেটো পৰীক্ষাত
কোনোবাই হয়তো যিয়ে মেথছত কম নম্বৰ পাইছা কিন্তু একেটা পৰীক্ষাটো 100ৰ ভিতৰত 100 পোৱা ষ্টুডেণ্টো ওলাইছে একেটা পৰীক্ষাতে তেওঁলোকেতো একেখন কিতাপে পঢ়িছে দ্যাট মিন্স প্ৰবলেমটো ক'ত হৈ আছে প্ৰবলেমটো হৈ আছে কনচেপ্টত অৰ্থাৎ আমি সদায় সেই এক্সাৰসাইজৰ ভিতৰত থকা কুৱেশ্যন কেইটাকে মুখস্থ কৰি পেলাই পৰীক্ষা দিবলৈ গৈছিলো কিন্তু এতিয়া সেবাই এইটো কথা ডিক্লেয়াৰ কৰিছে ইংলিছৰ নিচিনা ল্যাঙ্গুৱেজ সাবজেক্টত বাহিৰৰ পৰা কুৱেশ্যন আহিব পাৰে বুলি স্পষ্টকৈ কৈ দিছে বাহিৰৰ পৰা মানে টেক্সটবুকৰ কুৱেশ্যনবোৰ নহয় যিবোৰ পেছেজৰ কুৱেশ্যন বা গ্ৰামাৰৰ কুৱেশ্যন সেইখিনি বাহিৰৰ পৰা আহিব পাৰে আৰু সায়েন্স আৰু মেথছৰ নিচিনা সাবজেক্টত তোমাৰ যিমানবোৰ কুৱেশ্যন বা প্ৰবলেম এৰাইজ হ'ব সেইখিনি কনসেপ্ট বেসড হ'ব অৰ্থাৎ তুমি মুখস্থ কৰিলে হয়তো আকৌ এটা ঠেকেছা খাই যাব পাৰা which may not be directly from the textbook কিতাপৰ পৰা সিধা কুৱেশ্যন হয়তো উঠাই দিয়া তুমি নাপাবা গম পাইছানে তুমি এতিয়াৰ পৰা টেক্সটবুকৰ পৰা সিধা একেবাৰে নাহিব বুলি কোৱা নাই কিন্তু সিধা একদম ডিটো সেম টু সেম কুৱেশ্যন হয়তো তাত নাপাবা even questions from examples and references may be included in question papers so তোমালোকৰ যিখিনি reference and exampleত যিবোৰ question থাকে সেই question খিনি হয়তো তোমালোকৰ question paper আহিব in some cases the MCQs may warrant summations calculations also so MCQs ত তোমালোকৰ কি হয় calculation তোমালোকে এতিয়া কৰিব লগা হ'ব অলপ টাফ calculationৰ problem তোমালোকৰ আহিবলৈ আৰম্ভ কৰিব the questions will be based on the of course learning outcomes of the content of the subjects so subjectত তোমালোকৰ কোৰ্সত যিমানখিনি কথা তোমালোকৰ ইন্ট্ৰোডিউস কৰোৱা হৈছে সেই সকলোখিনি বস্তুৰ মাজৰ পৰা সকলোখিনি বস্তু মিলাই মিলি তোমালোকলৈ কোৱেশ্চন অনা হ'ব দ্যাট মিন্স তোমালোকে যদি সৰু কথা এটা ইগনোৰ কৰি গুছি গৈছা এই কথাটো আমি মুখস্থ কৰি লম বুলি ভাবি গৈছা তেতিয়া হলে হয়তো প্ৰবলেম ফেস কৰিব পাৰা তাৰ পৰিৱৰ্তে তোমালোকে কি কৰিব লাগিব যিখিনি কথা তোমালোকক শিকাবলৈ ট্ৰাই কৰা হৈছে বা টেক্সটবুকত আছে সেই কথাখিনি বুজি পোৱাত গোটেই কনসেপ্টখিনি ক্লিয়াৰ কৰাত বেছি গুৰুত্ব দিব লাগিব হলে এটো হৈ গল তোমালোকৰ কাৰণে বিৰাট ইম্পৰ্টেন্ট কথা তাৰ পিছত সোশ্যাল সায়েন্সৰ কথা লৈ আহু ইন দা সাবজেক্ট সোশ্যাল সায়েন্স 1 second the patterns of questions in the subject social science the patterns of questions will also be concept based as per guidelines of NEP that means new education policy 2020 the questions will be based on the learning outcomes of the content of the subject in fact social science to তোমালোকে সিধা ditto questions নাপাব পাৰা যিখিনি সিধা সিধি তোমালোকৰ কিতাপৰ মাজৰ পৰা দি দিছে কিতাপত যিটো চেপ্টাৰ তোমালোকক দিয়া হৈছে সেই চেপ্টাৰটোৰ কথাখিনিৰ মাজৰ পৰা তুমি নিজৰ ধৰণে ভাবিব পৰা তুমি নিজৰ ধৰণে লিখিব পৰা আনসাৰ হয়তো তেওঁলোকে বিচাৰিব এতিয়াৰ পৰা So patterns of questions of other subjects including the vocational subjects will also be changed as per guidelines of NEP 2020 কেৱল এইটা সাবজেক্ট বুলিয়ে নহয় বাকিখিনিৰ প্যাটাৰ্নও চেঞ্জ হ'ব বাকিখিনি কোৱেশ্চন প্যাটাৰ্ন চেঞ্জ হ'ব আৰু সেইখিনি সময়ত নটিফাই কৰা হ'ব For reference of the teachers as well as students the sample question papers এটো এটা বিৰাট ভুল কথা এটা ইয়াত মেনশন কৰিলে তেওঁলোকে ক'লে যে Mathematics আৰু সায়েন্সৰ ক্লাস 10 ৰ Mathematics আৰু সায়েন্সৰ কাৰণে sample question paper সেবাৰ ওয়েবসাইটত আপলোড কৰা হৈছে বুলি দিলে কিন্তু আমি যোৱা দুটা দিনত আমাৰ টিমে বহুত বেছি চেষ্টা কৰিলে এই sample question paper কেখন ওয়েবসাইটৰ পৰা বিচাৰি উলিয়াবলৈ আমি এতিয়ালৈকে নাই পোৱা সেই কেখন কিন্তু যেতিয়াই তাত আপলোড হ'ব হয়তো তেওঁলোকে ভুলক্ৰমে সেইখিনি ডিলিট হৈ গৈছে তেওঁলোকৰ সেবাৰ বা এতিয়ালৈকে আপলোড কৰা হোৱা নাই কিবা এটা টেকনিক্যাল ইস্যুজ থাকিব পাৰে আৰু যেতিয়াই এইখিনি আপলোড হ'ব আমি সেই প্যাটাৰ্ন কোৱেশ্চন খিনিৰ বিষয় সেই sample কোৱেশ্চন খিনিৰ প্যাটাৰ্নৰ বিষয় তোমালোকৰ হৈতে কথা পাতিম এটো আসলে নোটিফিকেশনৰ কথা এটা তোমালোকে মোক প্ৰশ্ন কৰিছা যে স্যাৰ এক্সাম বহুত টান হ'ব নেকি বা আমি নিজে নিজকে কোৱেশ্চন কৰিছো কাৰণ আমি থাম্বনেলটো লিখি দিছো কি যে এইবাৰ হসাকয়ে মেট্ৰিক বহুত বেছি টান হ'ব নেকি মই নহব বুলিতো নকওঁ কাৰণ নহব বুলি কলে মিছা কোৱা হ'ব নহব মানে কিয় নহব টান সৰি কিয় হ'ব টান কিয় হ'ব কাৰণ আমি বছৰ পাছত বছৰ কেনেকৈ পঢ়ি আহিছিলো যে আমি এক্সাৰসাইজত থকা কোৱেশ্চন মুখস্থ কৰিম সেই কোৱেশ্চনখিনি আমাৰ পৰীক্ষাত আহিব কমন কোৱেশ্চন পাম প্ৰতি বছৰ কোৱেশ্চন ৰিপিট হ'ব আমি সেই ৰিপিট হোৱা কোৱেশ্চনখিনি আমি বিচাৰি উলিয়াম আৰু সেইখিনি মুখস্থ কৰিম আৰু পৰীক্ষাত আমি 100 ৰ ভিতৰত 80 বা 70 বা 90 বা 100 লৈ গুছি আহিম এতিয়া কথাটো চেঞ্জ হৈ গৈছে কথাটো কিয় চেঞ্জ হৈছে কথাটো এই কাৰণেই চেঞ্জ হৈছে যে তোমালোকক এতিয়াৰ পৰা কনসেপ্টৰ ওপৰত বেছি গুৰুত্ব দিয়া হ'ব যিটো সাৰ্পিয়ে যোৱা 3 বছৰে গুৰুত্ব দি আহিছে ষ্টুডেন্টৰ কাৰণে যে আমি ষ্টুডেন্টক বাৰে বাৰে কওঁ যে ৰাত্তা মত মাৰো পেৰট লাৰ্নিং নহয় মুখস্থ নকৰিবা মুখস্থ কৰিলে কি হয় মুখস্থ কৰিলে সেই বহুত বেছি বিয়া ঘৰত ফ্ৰীতে পাই বহুত বেছি খাই দিয়া মানুহৰ নিচিনা হয় জিয়া খাই দিয়া আৰু তাৰ পিছত ঘৰলৈ আহি হোঁচ মমি হৈ অৱস্থা বেয়া হৈ যায় আমি বাৰে বাৰে এটো কথা কৈ থাকো যে মুখস্থ কৰি যেনিবা পৰীক্ষা দিবলৈ গলা তাত কেনেবা কৈছে নিবা এটা শব্দ তোমাৰ মনলৈ নহা হৈ থাকিলে বা এটা বাক্য মনলৈ নহা হৈ থাকিলে দ্যাট মিন্স 5 মাৰ্কছৰ এটা কোৱেশ্চনত তুমি থকা 20টা বাক্যৰ মাজৰ পৰা হয়তো কেৱল এটা শব্দ বা এটা বাক্য পাহৰি গৈছা কিন্তু সেই শব্দটো বা বাক্যটোৱে তোমাৰ গুটে আনসাৰটো বেয়া কৰি পেলালে কাৰণ তাৰ পিছত আৰু তুমি সেই আনসাৰটো ৰিকালেক্ট কৰিব নোৱাৰা হলা আৰু সেই আনসাৰ তুমি ভুলকৈ যিকোনো খেলিমেলি যাবৰ কথাই হোপা লিখি থৈ গুছি আহিলা সো যিটো কোৱেশ্চনত তুমি 5ৰ ভিতৰত 4 বা 4.5 পোৱাৰ সম্ভাৱনা আছিল তাত তুমি আধা বা 1 পালা
কিন্তু যদিহে তোমাৰ সেই বিষয়টোৰ ওপৰত বিৰাট বেছি এটা গ্ৰিপ থাকিলেহেঁতেন, সেই কথাখিনি যদি তুমি ভালকৈ বুজি থলাহেঁতেন, তেন্তে তুমি তাত নিজে সাজি লিখিব পাৰিলা, নিজে কনষ্ট্ৰাক্ট কৰি লিখিব পাৰিলাহেঁতেন। এতিয়া সেইটোকে সেবাই ইন্ট্ৰডিউচ কৰিছে যে এতিয়াৰে পৰা বাবা মুখস্থ নচলিব, তুমি পঢ়িব লাগিব, তুমি বুজিব লাগিব। তুমি বছৰটোৰ 11 মাহ নপঢ়াকৈ থাকি শেষৰ মাহটোত গাইড বুক কিনি আনিবা, SHARPYৰ ওচৰলৈ সেই কমন কুৱেশ্যন লৈ পৰীক্ষা দিবলৈ গ'লে নহ'ব। তুমি এটলিষ্ট কিতাপখন এবাৰ ভালকৈ লুটিয়াই বগৰাই চাব লাগিব যে ইয়াত কি কি কথা আছে, কোনটো ছাবজেক্টৰ কি কি চেপ্টাৰ আছে, কোনটো চেপ্টাৰে কোনখিনি কথাৰ লগত ডিল কৰিছে, আৰু এই টপিকখিনিৰ লগত কোনখিনি বস্তু জড়িত হৈ আছে। যেতিয়া সেই বস্তুখিনি ক্লিয়াৰ হৈ থাকিব, তেতিয়া যিকোনো ধৰণৰ কুৱেশ্যনৰে তোমালোকে আনসাৰ কৰিব পাৰিবা। সো মেট্ৰিক পৰীক্ষা একেবাৰে টান নহয়। আমি হাতত এতিয়াও আমাৰ হাতত 10 মাহ সময় আছে। এই 10 মাহ বহুত ভালকৈ আমি পঢ়িম, আৰু বহুত ভালকৈ পঢ়াৰ পাছত অফকোৰ্স আমি কমন কুৱেশ্যন দিবলৈ আমিতো আছোৱেই, প্ৰবেবল কুৱেশ্যন দিবলৈ আমিতো আছোৱেই, কিন্তু তেতিয়ালৈকে আমি একেলগতে পঢ়িম। একেলগতে পঢ়িবলৈ এটা কনভেনিয়েন্ট জেগাটো হ'ব আমাৰ এপতো আমি লাইভ ষ্ট্ৰিমিং কৰোঁ, লাইভ ক্লাছেছ কৰোঁ, গতিকে তালৈও তোমালোকে লাইভ ষ্ট্ৰিমৰ সুবিধা ল'ব পাৰিবা। গতিকে প্ৰথমতে এবাৰ এপটোলৈ যোৱা, নিজৰ পছন্দৰ ছাবজেক্টটো সিলেক্ট কৰা, আৰু যিসকল কম্পাৰ্টমেণ্টেলৰ ষ্টুডেণ্ট তেওঁলোকেও এপটোলৈ গৈ অফকোৰ্স এক্সেছ লৈ পেলাই পঢ়িব পৰা, হাতত তোমালোকৰ এতিয়াও সময় আছে। গতিকে SHARPY ইজ হিয়াৰ, ডোন্ট ফিয়াৰ। তোমালোকৰ পৰীক্ষা কোনো কাৰণতে বেয়া নহয়, কম্পাৰ্টমেণ্টেলৰো বেয়া নহয়, আৰু যিসকলে এই মুহূৰ্তত 9 বা 10ত আছা তেওঁলোকৰো বেয়া নহয়। যিসকলে এই মুহূৰ্তত লাগিছে যে বাহিৰৰ কুৱেশ্যন আহিব, বহুত টান হ'ব, তেওঁলোকৰ কাৰণে সকলো বস্তু আসান কৰি পেলাবলৈ, লাইফ জিংগল কৰি দিবলৈ SHARPY ইজ অলৱেজ হিয়াৰ, SHARPY উইল বি অলৱেজ হিয়াৰ।